অসম্ভৱকো সম্ভৱ কৰি তুলিলে এগৰাকী মেধাৱী ছাত্ৰই। নিজৰ ইচ্ছাশক্তি আৰু মনোবলৰ বাবেই যুৱকজনে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত সন্নিৱিষ্ট কৰিলে নিজৰ নাম। নলবাৰী চহৰৰ পৰা 15 কিলোমিটাৰ নিলগৰ বৰভাগৰ আৰংগমৌ নামৰ এখন সৰু গাঁৱৰ মেধাৱী ছাত্ৰ ৰাজদীপে 9 ঘণ্টাত লিখি উলিয়ালে 84 পৃষ্ঠাৰ এখন কিতাপ। জন্ম, প্ৰেম, মৃত্যু, কিছু বৈজ্ঞানিক, কিছু অলৌকিক নামৰ কিতাপখন 9 ঘণ্টাত লিখি উলিয়ালে ৰাজদীপে। ৰাজদীপৰ গিনিজ বুকৰ যাত্ৰাও খুব সহজ নাছিল। 9 ঘণ্টা সময় সম্পূৰ্ণ ভিডিঅ' ৰেকৰ্ডিং কৰিও পঠিয়াব লগা হৈছিল কৰ্তৃপক্ষক। কেৱল এয়াই নহয়, ইয়াৰ পূৰ্বেও 1 ঘণ্টাত 53 চেনিটাৰী হেণ্ডপেড বনাই বিশ্ব ৰেকৰ্ড ইউনিভাৰ্চিটিৰ পৰাও ডক্টৰেট সন্মান লাভ কৰিছিল ৰাজদীপে। নলবাৰী মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ ছাত্ৰ ৰাজদীপে পঢ়াৰ উপৰিও আজৰি সময়ত ছবি আঁকি ভাল পায়। শেহতীয়াকৈ ৰাজদীপৰ এই অনুপ্ৰেৰণামূলক খবৰে আনন্দ দিছে সমগ্ৰ নলবাৰীকে। নিজ পুত্ৰক লৈ গৌৰৱান্বিত পিতৃ মাতৃয়েও নিজৰ প্ৰতিভাৰ সমানে সমানে শৈক্ষিক দিশতো আগবাঢ়ি যাবলৈ ৰাজদীপক অনুপ্ৰেৰণা যোগায় পিতৃ মাতৃয়ে। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজদীপ কাশ্যপ। মোৰ ঘৰ নলবাৰী জিলাৰ আৰংগমৌ গাঁৱত হয়। পৃথিৱীৰ সকলোতকৈ সোনকালে এখন কিতাপ লিখিছিলোঁ যাৰ নাম হৈছে জন্ম, প্ৰেম, মৃত্যু, কিছু বৈজ্ঞানিক, কিছু আলৌকিক, যিটো মই প্ৰায় 9 ঘণ্টা সময়ত লিখিছিলোঁ আৰু তাৰ বাবে মোক গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছিলোঁ। এইখন কিতাপ 84 পেজৰ আছিল। 84 হয়। অনুপ্ৰেৰণা কেনেকৈ পালে? অনুপ্ৰেৰণা তেনেকুৱা বেলেগৰ পৰা নাই, কিন্তু মই এদিন ইণ্টাৰনেটত ছাৰ্চ কৰি থাকোঁতে এটা নিউজ পাইছিলোঁ যে ভাৰতৰে এজনী ছোৱালীয়ে এখন কিতাপ লিখিছে। আৰু তেতিয়াই মই ভাবিছিলোঁ যে মইও অলপ চলপ লিখা মেলা কৰোঁ, চ' মই সেইটো লিখি চেষ্টা কৰিব পাৰোঁ। আৰু তেতিয়াই মই চেষ্টা কৰিছিলোঁ 24 মে'ত, আৰু মই গধূলি প্ৰায় 3:55 পৰা ৰাতি প্ৰায় 1 বজালৈ মই লিখিছিলোঁ। আৰু তেনেকৈ মই এখন কিতাপ লিখি উলিয়াবলৈ সক্ষম হৈছিলোঁ। নিয়মমতে তেওঁলোকক ভিডিঅ' পঠাব লাগে, কিন্তু 9 ঘণ্টাৰ ভিডিঅ' পঠোৱা অথবা 9 ঘণ্টাৰ ভিডিঅ' কৰাটোও সম্ভৱ নহয়। সেইবাবে তেওঁলোকে কৈছিল যে আমাৰ নলবাৰী জিলাৰ যিকোনো এজন ডাঙৰ মানুহ, হয়তো DC, হয়তো কোনোবা ডিপাৰ্টমেণ্টৰ HOD বা কোনোবা কলেজৰ প্ৰিন্সিপালৰ পৰা এপ্ৰুভেলটো আনিব লাগিব। আৰু তেতিয়াই মই নলবাৰী কলেজৰ প্ৰিন্সিপাল ছাৰ ডক্টৰ কমল নয়ন পাটোৱাৰীদেৱ তেওঁৰ পৰা এপ্ৰুভেলটো আনিছিলোঁ। তেওঁ সকলো কথা কৈছিলোঁ, তেতিয়া তেওঁ এপ্ৰুভেল দিছিল আৰু তেনেকৈ মই এইটো এপ্ৰুভ হৈছিল। আৰু এই চবতে মই আমাৰ প্ৰিন্সিপাল ছাৰক মই বিশেষ কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰোঁ। শ্ৰী ৰাজদীপ কাশ্যপৰ এই সাফল্যত মই যথেষ্ট সুখী। সি আৰু ভৱিষ্যত আকৌ এনেকুৱা কৰি ভাল কাম কৰক, সেইটোৱে মোৰ আশা। সৰুৰ পৰা নহয়, 9 ছমাহমান যোৱাৰ পৰা কেতিয়াবা সি আপোনাৰ কবিতা, কেতিয়াবা কিবা এটা সৰু সুৰা আপোনাৰ গল্প চল্প লিখে আৰু।